হেল্ল' এভৰিৱান, নমস্কাৰ। মই কাকলি মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে, কুশলে আছে। এতিয়া চলি আছে বৰ্তমান ডিচেম্বৰৰ মাহ আৰু আমি সকলোৱে বিচাৰি আছোঁ এডোখৰ সুন্দৰ পিকনিক প্লেচ। আপুনিও যদি গুৱাহাটীৰ ভিতৰতে থকা এডোখৰ সুন্দৰ ঠাইলৈ আহিব বিচাৰে নাইবা পিকনিক প্লেচলৈ আহিম বুলি ভাবি আছে, তেনেহ'লে এই ঠাইডোখৰলৈ আহিব পাৰে। খুবেই ধুনীয়া, ফেমিলিৰ লগতো আহিব পাৰিব, ফ্ৰেণ্ডৰ লগতো আহিব পাৰিব, একদম পাৰফেক্ট। ফেমাছ প্লেচবিলাকৰ কথা সকলোৱে জানে, কিন্তু আজি মই আপোনালোকক এনেকুৱা এটা পিকনিক প্লেচ দেখাম। বহুত মানুহে গুৱাহাটীত থাকিও এই প্লেচটোৰ বিষয়ে নাজানে। গুৱাহাটীৰ মাজত যে ইমান সুন্দৰ গাঁও এখন লুকাই আছে গমেই পোৱা নাছিলোঁ। ময়ো আজি প্ৰথমবাৰ আহিছোঁ আৰু এয়া দেখিছেনে গাঁওখনৰ পৰিৱেশ। চাৰিওপিনে গছ গছনিৰে ভৰি আছে আৰু ছাইডত পাহাৰবিলাক আছে। আৰু এই গাঁওখন পাৰ হৈয়ে আমি পিকনিক প্লেচটো পাম আৰু ইয়াতে ধুনীয়া পৰিৱেশ দেখা পাই আমি ৰখিলোঁ, ৰখি পেলাই ফটো উঠিলোঁ, ভিডিঅ' বনালোঁ। ৰাতিপুৱা আহিলে চাগে আৰু বেছি ভাল লাগিব, কাৰণ চাৰিওপিনে কুঁৱলীবিলাক পৰি থাকিব। আমি ঘৰৰ পৰা ওলাই আহোঁতে প্ৰায় 12টা-1টা মানে বজিছে। যিহেতু ঠাইখিনি আমাৰ পৰা বেছি দূৰ নহয়, 10 কিলোমিটাৰমান হ'ব, সেইকাৰণে আমি ওলাই আহোঁতে অলপ দেৰিয়ে হ'ল। এয়া আমি আহি পালোঁ আৰু ইয়াতে কাৰ পাৰ্কিং কৰিছে আৰু ইয়াতে আমি স্কুটি লৈ আহিছোঁ। স্কুটিখন ইয়াতে পাৰ্কিং কৰিছোঁ আৰু এয়া যাব লাগিব ইপিনে, ওপৰৰ পিনে যাব লাগিব। এই ডাঙৰ গছডাল দেখিছেনে? ইমান দূৰ, ইমান ওপৰত গ'ল। স্কুটিখন আমি তলতে থৈ দিলোঁ আৰু এতিয়া ওপৰলৈ খোজকাঢ়ি যাম। আপোনালোকে ইচ্ছা কৰিলে স্কুটিয়ে হওক বা চাৰিচকীয়াই হওক মেইন প্লেচলৈ লৈ যাব পাৰিব। সুন্দৰ ঠাই, একো অসুবিধা নহয়। গোটেইখিনি ঠাই যদি আমি গাড়ীতে আহোঁ তেনেহ'লে সুন্দৰ সুন্দৰ ঠাইখিনি ফটো ভিডিঅ' বনাবলৈ ৰৈ যায়। সেইকাৰণে আমি খোজকাঢ়ি আহিছোঁ। বেছি দূৰ নহয় বাৰু, আৰু অকণমান গ'লে আমি মেইন পিকনিক প্লেচটো আমি পাম। আৰু এটা পিকনিক প্লেচ নহয়, কেইবাটাও পিকনিক প্লেচ আছে আৰু আপোনালোকক গোটেইকেইটা পিকনিক প্লেচ মই দেখাম। ভিডিঅ'টি সম্পূৰ্ণকৈ চাই থাকিব আৰু ঠাইখিনি ক'ত আছে, কেনেকৈ আহিব লাগিব মই আপোনাক সম্পূৰ্ণ ভিডিঅ'টিৰ জৰিয়তে ক'ম। আৰু এই ডাঙৰ গছডালৰ তলত আপোনালোকে ইচ্ছা কৰিলে ৰিলছ বনাব পাৰিব, ভিডিঅ' বনাব পাৰিব, লগতে ফটোশ্বুট কৰিব পাৰিব। খুবেই ধুনীয়া পিকনিক প্লেচ। আহিয়ে পোৱা নাই, আৰু অলপ দূৰ বাকী আছে, কিন্তু এয়া দেখিছেনে মানুহে ৰাস্তাৰ পৰাই পিকনিক খোৱা আৰম্ভ কৰি দিছে। মানে গোটেই ঠাইখিনিয়ে ধুনীয়া, সেইকাৰণে আপোনালোকে ইচ্ছা কৰিলে য'তে ইচ্ছা তাতে বহি পেলাই পিকনিক খাব পাৰে। সকলোৰে চাগে ভাত পানীয়ে হৈ গ'ল, আমি এতিয়াহে আহিছোঁ। একো নাই বাৰু। এয়া দেখিছেনে মানুহে গাড়ীত ভৰাই খোৱা বস্তু লৈ আহিছে, ডাইনিং চেয়াৰ সকলোখিনি বস্তুৱে লৈ আহিছে। হাতত টোপোলা লৈ মই এটা ৰিলচকে বনাই দিলোঁ। ইমান ধুনীয়া ঠাই, ৰিলচ নবনোৱাকৈনো কেনেকৈ থাকোঁ, হয়নে নহয় বাৰু। আৰু ইয়াতে এইখন বেঞ্চ বনাই দিছে, আমি বেঞ্চ বুলি কওঁ, আপোনালোকৰ ভাষাত কি কয় নাজানো বাৰু। আৰু এইখন হৈছে বাঁহৰ দলং। দলংখন খুব সুন্দৰকৈ বনাইছে। এইখনত উঠি আপোনালোকে এইটো পাৰে আহিব পাৰে, নহ'লে মানে ইপাৰ সিপাৰ হ'ব পাৰে। আৰু ইয়াতেও বহুত মানুহে পিকনিক খাই আছে। ইচ্ছা কৰিলে আপোনালোকে আহিলে ইয়াতো পিকনিক খাব পাৰিব, কিন্তু আমি আগলৈ যাম, কাৰণ আগত বহুত ধুনীয়া ৱাটাৰফল আছে। আমি এতিয়া সেইটো পাৰত যাম, এই পানীখিনিৰ ওপৰেদি আমি যাব লাগিব। আৰু এয়া আমি পিকনিক খাবলৈ মাটিতে বহি গ'লোঁ, মানে উপায় নাই, বহিবলৈ বস্তু আনিব পাহৰি থাকিলোঁ। যিহেতু আমি মাটিৰ মানুহ, আমি লাজ নকৰোঁ মাটিত বহিবলৈ, বিন্দাছ মাটিত বহিছোঁ আৰু এয়া বহি পেলাই আৰু এতিয়া আমি খাম। ওচৰত থকা ঠাইয়ে হওক বা মানুহেই হওক, মানে ওচৰত থাকিলে যে মূল্য নোহোৱা বুলি কয়, তেনেকুৱা হৈছে। ঠাইখিনি আমাৰ ওচৰত আছে বাবে আমি ইমানখিনি ইম্পৰ্টেণ্ট দিয়া নাছিলোঁ, মানে গমেই পোৱা নাছিলোঁ যে ইমান ধুনীয়া ঠাই আমাৰ কাষতো এনেকৈ থাকিব পাৰে। সেইকাৰণে আমি ভাবিছিলোঁ এনেই কেনেকুৱা ঠাই হ'ব নাজানো, আৰু ইমান যে ধুনীয়া ঠাই হ'ব আমি আচলতে অলপো আইডিয়া লগাব পৰা নাছিলোঁ। সেইকাৰণে আমি ব্ৰেড, অৰেঞ্জ আৰু মানে কি থাৰ্মাছটোত অলপ গুড্ডুৰ কাৰণে গৰম পানী লৈ আহিছিলোঁ, বাছ সেইখিনিয়ে তাৰমানে। আৰু
আপোনালোকে এই সুন্দৰ ঠাইখিনিলৈ আহিবলৈ হ'লে গুৱাহাটী চিটিৰ পৰা গড়চুক চাৰিআলিলৈ আহিব লাগিব। তাৰ পৰা লখৰা এৰিয়াৰ ওচৰত এখন গাৰোঘুলি নামেৰে এখন গাঁও আছে, তাত যাব লাগিব। গাড়ী পাৰ্কিং কৰি অলপ ঠাই খোজকাঢ়ি যাব লাগিব। তাৰ পিছতে সুন্দৰ ৱাটাৰফলটো আপোনালোকে পাই যাব। ৰাস্তাটো পকাই হয়, কিন্তু অলপ ঠাই কেঁচাও আছে। তথাপিতো বাইকেই হওক বা স্কুটিয়েই হওক বা কাৰেই হওক আপোনালোকে সুন্দৰভাৱে আনিব পাৰিব কোনো অসুবিধা নোহোৱাকৈ। চিটিৰ পৰা লখৰা বা গড়চুক যোৱা বাছলৈও আহিব পাৰে, লখৰাৰ পৰা অ'টোলৈও আহিব পাৰে, মানে সুন্দৰ সুবিধা আছে। মোৰ গাক লাগি নহয়। গুৱাহাটী চিটিৰ পৰা প্ৰায় 12ৰ পৰা 15 কিলোমিটাৰ দূৰত এই গাৰোঘুলি ৱাটাৰফলটো আছে। আপোনালোকে সুন্দৰভাৱে আহিব পাৰিব। এই ঠাইখিনি বৰ্তমান বেছি পপুলাৰ নহয়, কিন্তু প্ৰাকৃতিক পৰিৱেশ ভাল পোৱা মানুহৰ বাবে এই ঠাইখিনি একদম পাৰফেক্ট প্লেচ হয়। চেলফি মাৰো। এইবিলাক কি বেলেগে দি গৈছে? আংকুলে দি গৈছে? কোনে দিছে? হয় নেকি? গ্ৰীণ কালাৰ কাপোৰটো দি গৈছে তোমাক? তুমি খাই থাকা দে এতিয়া। আমাৰ ভিকাৰী পিকনিক আৰু এয়া পাপৰ ভাজি। আৰু পিনে এয়া গা ধুই আছে বাচ্চাকেইটাই। হা আমি ধুনীয়াকৈ লৈ আছে না। এই সেইটো চাইডে যাই কিনে আমাৰ অৱস্থা দেখি আমাৰ কাষতে পিকনিক খাই থকা মানুহে আমাক বহিবলৈ এখন বস্তা দিছে, লগতে এটা বইল কণী আৰু কল এটা দি দিছে বাৰু। এই গুডুক দিছে খাবলৈ। নিজৰা আগৰ পিনে আৰু দুটামান ধুনীয়া প্লেচ আছে, সেই দুটা আপোনালোকক দেখাম। ভিডিঅ'টি সম্পূৰ্ণকৈ চাই থাকিব, সকলোখিনি বস্তু দেখিব, লগতে বুজিব, তেতিয়া আপোনালোকৰো সুবিধা হ'ব আহিলে। হয়ে আছে। নাই বেশি পাইলা গছৰ ওপৰত এটা সুন্দৰভাৱে জিৰণি ঘৰ বনোৱা আছে, সেইটোত গৈ পেলাই আপোনালোকে ফটো উঠিব পাৰিব, ভিডিঅ' বনাব পাৰিব, লগতে আপোনালোকে তাত গৈ পেলাই অলপ জিৰণিও ল'ব পাৰিব। বলক তেনেহ'লে আমি এতিয়া গছৰ ওপৰত বনোৱা সেই সুন্দৰ ঘৰটোলৈ যাওঁ।
এইটোৱে হৈছে বাঁহেৰে বনোৱা সুন্দৰ ঘৰটো দেখিছেনে ইমান ধুনীয়াকৈ বনাইছে এডাল ডাঙৰ গছৰ মাজত বনাইছে আৰু এখন দলং বনাই দিছে দলংখনেৰে উঠি পেলাই ঘৰটোত যাব পাৰে কিন্তু মই নগ'লোঁ মোৰ ভয় লাগিল সেইকাৰণে নগ'লোঁ অলপ ভঙাও আছিলে সেইকাৰণে নগ'লোঁ আৰু ছাইডত এনেকৈ বহিব পৰাকৈ বাঁহেৰে এনেকৈ বনাই দিছে ইয়াতো বহিব পাৰিব আহিলে সো গাইজ আজিৰ ভিডিঅ'টি ইমানখিনি আছিলে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আজিলৈ আহিছোঁ নেক্সট আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম টাটা বাই বাই